GB RAM 5G model 7000 edu model pai jabo price or jodi ko price only 31500 iPhone 13 or 8 or iPhone 14 di asu 16000 17000 OnePlus 9 etia only 14500 এই মডেলটোৰ প্ৰাইস সেল কৰি আছিল আমি 24000 ত এতিয়া 4000 rupees flat discount only 20000 ত দি আছো S23 FE with temper আৰু back cover লগত warranty থাকিব 22 Ultra যত চলি আছিল এতিয়া flat 500 rupees discount only 35000 rupees ত S22 Ultra পাব with back cover এটা free পাই যাব এটো লগত 64GB হয় 88% battery health আছে price 16500 rupees only iPhone 12 mini logot gute accessories free ase 8GB RAM 128GB storage only 18500 20000 sale hoy asile 20000 toka etia 1500 direct discount V30 8128 only 18500 rupees dia hobo etu ami sell kori aslu 42 manot etia price kumi ahise only 39500 rupees iPhone 15 128GB with 3 months warranty 3 month warranty to thakibo logot temper glass and back cover aru charger ei tinda bostu apni free pai jabo free of namaskar bondhu bogolok to aji video to specially mag bihur gane banai asu bihur bhale khini offer dia hobo mane android hol iphone hol premium phone kom dami phone gote offer dia hobo video le boni thakok bihur bhale khini offer ahise আৰু এটো এই ভিডিওটো মানে যোনটো অফার দিয়া হ'ব পুরা পুরি বিহুলকে চলিব 16 17 তাৰিখলৈকে আৰু লাস্ট কৰি দিম আৰু তো আজি ডেট হল আপোনাৰ 8 তাৰিখ কালি 9 তাৰিখৰ পৰা অফার স্টার্ট হ'ব 16 তাৰিখলৈকে থাকিব ঠিক আছে তো ভিডিওলে বনি থাকক এতিয়া স্টার্ট কৰিম ঠিক আছে স্কিপ নকৰাকে চাব আৰু তাৰ আগতে আপোনাক এড্ৰেছটো জনাই দি আছো শোৰুমৰ নামটো আপুনি গমে পায় মোবাইল वाला গুৱাহাটী एड्रेस टू हल हाथीगाँव चारियाली अजंता पथ मस्जिदर डायरेक्ट अपोजिटत फोन नम्बर तलत आহি যাব এটো এবাৰ ফোন নম্বৰ ইয়াতে চাই লওক 8453706135 কিবা যদি আপোনাক খুদিব লাগে ফোন কৰি খুদিব পাৰে বা WhatsApp কৰিব পাৰে আৰু আমাৰ Instagram চেনেলও আছে তাতে গৈ কিনে এবাৰ ফলো কৰি লওক সো এড্ৰেছ কৈ দিলো ফোন নম্বৰ কৈ দিলো ডিটেইলছ দি দিলো আৰু কাবাক যদি হোলসেলত লাগে তেনে হলে বিয়া নাম্বাৰটোত কন্টাক্ট কৰিলে হল আপোনালোকে লিষ্ট পাই যাব এতিয়া স্টকস বহুত আহিছে হোলসেলৰ কাৰণে আমি মেইনলি আমি হোলসেলৰ দিকে ফোকাস কৰি আছো কি বুলি ক স্টকস বহুত আছে ইয়াতে তো আমি 50% ফোনো ৰাখা নাই ঠিক আছে জায়গা কম আছে এই কাৰণে অলপ অলপ থৈ দিছো বাৰু আৰু ডয়ৰত ফুল আছে ইয়াতে ফুল আছে এখিনিত ফুল আছে তো কাবাক যদি লাগে আপনি শপত ভিজিট কৰিব পাৰে নহলে যদি পাৰা নাই অলপ দূৰত আছে তে আপুনি কুৰিয়াৰ কৰাই লব পাৰে পেমেন্ট অবভিয়াসলি আগত দিব লাগিব মাল যদি থাকে মই আপোনাক লিষ্ট পঠাই দিম আৰু হেতু হিচাপে আপুনি সিলেক্ট কৰি গনে মাল কুৰিয়াৰ কৰাই লব পাৰে ঠিক আছে তো হেতু এটা ডেডিকেটেড ভিডিও মই ফেসবুকত বনাই থৈছো ফেসবুকত আৰু ইউটিউবত দুটাই বনাই থৈছো এবাৰ হেতু গৈ চেক কৰি লব আৰু বেসিক খিনি মই কৈ দিছো এতিয়া আহিলো অফাৰ লৈ কি আপোনাৰ বিহু কাৰণে ভালেখিনি অফাৰ দিয়া হ'ব ৰিটেইলিংত তো ভিডিওলৈ বনি থাকক এতিয়া মই এটা ফোন সবতকে প্ৰথমত স্টাৰ্ট কৰো আইফোনৰ পৰা মোৰ হাতত বৰ্তমান আছে আইফোন XR যোনটো মডেল আপনি পাই আছে 3 months ওয়ারেন্টি পাবো আইফোন XR কালার বহুত আছে ব্লু কালার অরেঞ্জ ব্ল্যাক কন্ডিশন বহুত ফ্রেশ আইছে আৰু ব্যাটারি হেলথ 100% থাকিব চেঞ্জ আছে 100% থাকিব লগত ওয়ারেন্টি থাকিব মানে অরিজিনাল ব্যাটারি লগোৱা হৈছে ডুপ্লিকেট ব্যাটারি লগোৱা হোৱা নাই প্ৰাইজৰ যদি কম only 14000 পাই যাব আইফোন XR 128GB 3 মাহৰ ওয়ারেন্টি থাকিব আৰু লগত চাৰ্জাৰো ফ্ৰী কৰাই দিম মই ঠিক আছে XR কলো तार पिছত সবৰ ফেভাৰিট আইফোন 13 আছে ইয়াতে হোয়াইট কালার আছে পিঙ্ক কালার ঠিক আছে ইয়াতে গ্ৰীন কালার আছে এখিনিতো এটা গ্ৰীন কালার আছে 13 ৰ প্ৰাইস স্টার্ট হৈ যাব আপোনাৰ 28500 ৰ পৰা আইফোন 13 স্টার্ট হৈ আছে 128GB কন্ডিশন ফ্রেশ নিউ কন্ডিশন পাবো স্ক্র্যাচ দেন তেনেকা একো নাই 128GB প্ৰাইস কৈ দিলো 285 লগত কি পাবো হেতু কৈ দি আছো চার্জার আছে আৰু টেম্পার ব্যাক কভার ফ্রি পাবো লগত বিহু কাৰণে ভালেখিনি অফাৰ দি আছো ভিডিওলে বনি থাকক আপোনাক লাহে গুটে জনাই থাকিম তাৰ পিছত 14 আইফোন 14 128GB ব্যাটারি হেলথ পাই যাব 85 প্লাস 88 89 90 তেনেকা হ'ব পাৰে প্ৰাইজৰ যদি কও প্ৰাইস only 31500 আইফোন 13 ৰ ৰেটত আইফোন 14 দি আছো কালার সব কালার अवेलेबल আছে লগত ইয়াৰ লগত আপোনাৰ চাৰ্জাৰ আৰু
কি বুলি কয় বেক কভাৰ আৰু বেক টেম্পাৰ ফ্ৰী অফ কষ্ট তাৰ পিছত মোৰ হাতত আছে আইফোন 15 আছে 128GB কালাৰ্স এভেইলেবল আছে পিংক কালাৰ লাগে ব্লু লাগে বা গ্ৰীণ লাগে 120GB আৰু প্ৰাইস only 39,500 rupees এটো আমি সেল কৰি আছিলো 42 মানত এতিয়া প্ৰাইস কমি আহিছে only 39,500 rupees ত আইফোন 15 128GB with 3 months warranty 3 month warranty তো থাকিব লগত টেম্পাৰ গ্লাস এন্ড ব্যাক কভাৰ আৰু চাৰ্জাৰ এই তিনটা বস্তু আপুনি ফ্ৰী পাই যাব ফ্ৰী অফ কষ্ট 15 গইলো তাৰ পিছত আছে আমাৰ তাত 13 Pro iPhone 13 Pro 128GB 85 plus battery পাবো প্ৰাইস যদি কও only 41,000 ত দি দিম 43 আছিল এতিয়া 2000 ফ্ল্যাট ডিসকাউন্ট বিহুৰ কাৰণে 41,000 ত 13 Pro পাই যাব 120GB with warranty আৰু লগত গুটে এসেসৰিজ ফ্ৰী এসেসৰিজত আপোনাৰ চাৰ্জাৰ ব্যাক কভাৰ গুটেখিনি আহিব ঠিক আছে তাৰ পিছত 14 প্লাস আছে 14 প্লাস 256GB মোৰ হাতত আছে এটো মডেল চলি আছিল আপোনাৰ কিবা 42 43 তেনেকা চলি আছিল এতিয়া প্ৰাইস কমি আহিছে only 38,000 ত আইফোন 14 প্লাস 256GB ব্যাটাৰি 85 লগত চাৰ্জাৰ এন্ড এসেসৰিজ গুটে ফ্ৰী থাকিব তাৰ পিছত মোৰ হাতত আছে সিঙ্গেল পিস এটা আছে ব্লু কালাৰ আইফোন 12 মিনি 64GB হয় 88% ব্যাটাৰি হেলথ আছে প্ৰাইস 16,500 rupees only আইফোন 12 মিনি লগত গুটে এসেসৰিজ ফ্ৰী আছে তাৰ পিছত 13 মিনি আৰু কিটা জিমান দেখুৱাই আছো আইফোন গুটে ফ্ৰেশ কন্ডিশন একো ৰিপ্লেস নাই হোৱা ব্যাটাৰি বা আপোনাৰ কি বুলি কয় ডিসপ্লে তেনেকা একো ৰিপ্লেস না পাবো ওয়াৰেন্টি পাবো কন্ডিশন বহুত ফ্ৰেশ পাবো লগত 13 মিনি আছে 128 সেম 128GB 24,000 ত পাই যাব আগতে 27 26 চলি আছিল এতিয়া 24,000 অনলি চাৰ্জাৰ এসেসৰিজ আৰু ওয়াৰেন্টি এটো মোৰ লগতো পাই যাব তাৰ পিছত কিটামান এন্ড্ৰইড দেখুৱাই দিও স্যামসাঙৰ কিটামান মডেল আছে স্যামসাং S23 সৰি S22 8GB RAM 120GB storage 24,000 সেল কৰি আছিল 24,000 ত এতিয়া বিহু কাৰণে ফ্ল্যাট 2,000 rupees অফ only 22,000 ত পাই যাব 24,000 সেল 24,000 ত এতিয়া 22,000 ত সেল কৰি আছো 2,000 rupees অফ পাই আছে লগত টেম্পাৰ আৰু ব্যাক কভাৰ এটো absolutely free তাৰ পিছত মোৰ হাতত আছে S23 FE 8GB RAM 128 এই মডেলটোৰ প্ৰাইস সেল কৰি আছিল আমি 24,000 ত এতিয়া 4,000 rupees ফ্ল্যাট ডিসকাউন্ট only 20,000 ত দি আছো S23 FE with টেম্পাৰ আৰু ব্যাক কভাৰ লগত ওয়াৰেন্টিও থাকিব তাৰ পিছত মোৰ হাতত আছে S22 Ultra এটোটো ভালেখিনি অফাৰ আহিছে এটো ফোন যত 40,000 চলি আছিল বিহু কাৰণে আৰু এটা কথা কৈ দিও যোনটো ৰেট চলি আছে এটো জাস্ট ফৰ বিহুৰ পিছত আগৰ ৰেট আগৰ নিচিনা হৈ যাব ৰেট বাঢ়িব তো যদি আপোনাক ৰেটস কিটা ডিসকাউন্টৰ লাভ উঠাব লাগে তো বিহুত আগে বিহু অফাৰ চলা টাইমতে আপুনি আহি কিনে পাৰচেজ কৰিলক মাৰ্কেটিং কৰিলক কি বিহুৰ পিছত আগৰ ৰেট বাঢ়িব ঠিক আছে তো S22 Ultra যত চলি আছিল এতিয়া ফ্ল্যাট 500 rupees ডিসকাউন্ট only 35,000 rupees ত S22 Ultra পাবো with back cover এটা ফ্ৰী পাই যাব এটো লগত প্ৰিমিয়াম এন্ড্ৰইড কিটা দেখুৱাই দিও তাৰ পিছত মোৰ হাতত আছে নাথিংত 2,000 rupees ফ্ল্যাট ডিসকাউন্ট 22,000 চলি আছিল এতিয়া only 20,000 rupees ত নাথিং ফোন 2 এ নহয় ফোন 2 পাই যাব only 20,000 rupees ওকে নাথিং 2 কভাৰ হ'ল তাৰ পিছত Vivo V40 Pro কন্ডিশন ফ্ৰেশ স্ক্র্যাচ দেন তেনেকুৱা একো নাই নতুন প্ৰাইস 52,000 মোৰ তাত পাই যাব only 24,000 rupees ত 27 আছিল লাস্ট ভিডিও 27 কৈছিলো ভিউৰ কাৰণে 3,000 rupees এটোটো ডিসকাউন্ট দিলো 24,000 rupees ত Vivo V40 Pro Vivo আৰু কেটামান মডেল আছে এটো দেখুৱাই দিও Vivo V30e 19,000 আছিল V38 128 এতিয়া only 17,000 2,000 rupees এটো ডিসকাউন্ট চলি আছে 8GB RAM 128GB storage Vivo V30e ওটার Vivo V30 ও আছে কত আছে Vivo V30 with box আছে কন্ডিশন মানে কব গলে নতুনে হয় ইউজ কৰাৰ নিচিনাই নহয় স্ক্র্যাচ দেন তেনেকুৱা একো নাই V30 8GB RAM 128GB storage only 18,500 20,000 সেল হৈ আছিল 20,000 টকাত এতিয়া 1,500 ডাইৰেক্ট ডিসকাউন্ট V30 8128 only 18,500 rupees দিয়া হ'ব
তাৰপিছত আছে Samsung S21 FE 8GB RAM 128GB storage only 14,000 ত এটো মডেল পাই যাব লেভেন্ডাৰ কালাৰত এটা পিস अवेलेबल আছে মোৰ তাতে এটো কভাৰ হল তাৰপিছত OnePlus ৰ ভাল ভাল মডেল আহিছে এটো হল মোৰ হাতত আছে OnePlus 9 8128 flat 3 months of warranty দিম ব্লু কালার আছে আৰু ব্ল্যাক কালারটো আছে এখানে কোবাত রাখা আছে ব্ল্যাক কালার ঠিক আছে এটো OnePlus 9 blue and black 8GB RAM 128GB storage ভালেখিনি ডিসকাউন্ট আহিছে লগত 3 months of warranty temper back cover free পাই যাব price only 14,500 rupees যত আপোনাৰ 16 সেল হৈ আছিল 16000 17000 OnePlus 9 এতিয়া only 14,500 ত আৰু কন্ডিশন আপোনাক দেখাই দিছো এইটো আপুনি কন্ডিশন চাও স্ক্র্যাচ ডেন্ট তো দূৰৰ কথা ঠিক আছে তো এনেকুৱা ফোন যদি লাগে আপোনালোকে জানে ক'ত আহিব লাগিব গুৱাহাটী মোবাইলৱালা ষ্টৰত যোনটো আছে হাতিগাঁও চাৰিআলি OnePlus 9 8128 কভাৰ কৰিলো এতিয়া মোৰ তাত আছে OnePlus 9 12256 আছে অফাৰৰ কাৰণে মই এটো সেম ৰেট কৰি দি আছো OnePlus 9 যদি 12GB ও লাগে মই সেম ৰেট 8GB ৰেটতে দিম only 14,000 8GB লক 12GB লক ৰেট সেম 14,000 কিন্তু এটা কথা মত থাকিব 12GB সিঙ্গেল পিসে আছে আৰু 8GB তিনি চাৰিটা পিস মোটাত अवेलेबल আছে তাৰ পিছত আছে OnePlus ৰ 9R এই গুটেকেটা আপোনাৰ 9R starting price হৈ আছে আপোনাৰ 12,500 rupees ৰ পৰা OnePlus 9R starting হৈ আছে all the way up to 14,000 লকে যায় কন্ডিশন লৈ কথা আৰু RAM storage লৈ কথা মোটা এতিয়া বৰ্তমান ব্ল্যাক কালাৰ OnePlus 9 अवेलेबल আছে হেতু কালাৰ পাব ব্ল্যাক কালাৰ মোটা अवेलेबल নাই OnePlus 80 মোৰ হাতত আছে OnePlus 80 8GB RAM আৰু 12GB RAM দুটা মোৰ হাতত আছে 8GB RAM ৰ আহি যাব only 12,000 আৰু 12GB RAM কালাৰ একে পাব ব্লু কালাৰ আছে 12GB RAM 256 প্ৰাইস পাই যাব 13,500 ভালে ডিসকাউন্ট কৰা আছে 12GB RAM 13.5 পাই আছে তাতকে আৰু কমত কি লাগে বিহুত আপুনি আহক পটাপট ফোন আপোনাৰ পছন্দৰ ফোন লৈ যাওক তাৰ পিছত OnePlus Nord only 9,500 OnePlus Nord 8GB RAM 128GB storage 9,500 9RT আছে 9RT only 13,500 rupees ত দি দিম IQ's ভাল ভাল মডেল আছে IQ Z7 Z7S সেবোৰ মডেল আপোনাৰ পাই যাব only 8,500 9,000 তেনেকুৱা ৰেটত পাই যাব ঠিক আছে Realme 10 Pro Plus 6GB RAM 128GB storage only 12,500 rupees single piece available আছে কাবাক যদি লাগে পটাপট আহি লৈ যাওক বহুত কমত দি আছো যোৱা ভিডিঅ 13,500 কৈছিলো বিহুৰ কাৰণে ডাইৰেক্ট 1,000 rupees off only 12,500 দিছো ঠিক আছে তো এতিয়া প্রিমিয়াম ফোন ভালেখিনি মই কভার কৰিলো আৰু এটা পিস আছে দেখাই দি আছো Motorola আছে Moto Edge 40 8GB RAM 256GB storage price only 14,500 rupees 17 ত সেল কৰি আছিল 14,500 টকা এটো মডেল পাই যাব আপোনালোকে আহক এতিয়া মিড ৰেঞ্জ আৰু কম দামি ৰেঞ্জ অলপ ওপৰৰ পৰা দেখাই দিম তাতে ইমান ফোন আছে যদি মই দেখুৱা ষ্টাৰ্ট দিও 2 ঘন্টাৰ ভিডিও কৰি যাব কিন্তু ইমান মই আপোনালোকৰ টাইম নাখাও পটাপট ৰেটস বেসিক মানে আপোনাক এটা আইডিয়া দি দিম তো আপোনালোকে যদি কম দামি মডেল বিচাৰি আছে বা মিড ৰেঞ্জৰ মডেল বিচাৰি আছে 5G 4G দুটা যদি বিচাৰি আছে তে ভিডিওটো চাওক এতিয়া মই ৰেট কম গুটেকেটা ৰেট এটা বেসিক আইডিয়া এটা দি দিম কম দামি ফোন 4G ফোন 3,500 ৰ পৰা আৰম্ভ হৈ আছে ঠিক আছে 3.5 ৰ পৰা স্টার্টিং প্রাইস ঠিক আছে 4,000 ও আছে 5,000 আছে 6,000 ও আছে যিমান RAM থাকিব যেনেকা ফেসিলিটি থাকিব তেনেকুৱা দাম হ'ব RAM যদি বেছি হয় ফেসিলিটি বেছি থাকে ক্যামেরা ভাল থাকে দাম আপ যাব তাতকে ঠিক আছে বেছি হ'ব আৰু 5G যদি লয় 5G 6,500 পৰা স্টার্টিং প্রাইস কৰিছো 6,500 পৰা 5G স্টার্টিং প্রাইস এটা মডেল দেখাই দিম যেনেকৈ আপোনাৰ মোৰ হাতত আছে Realme 7i 4GB RAM প্রাইস 5,500 only এটো আপোনাৰ 4G ফোন হয় যদি 5G লাগে 5G এটা মডেল দেখাই দিছো আপোনাক এটো 5G OnePlus Nord CE2 Lite only 8,500 rupees ত পাই যাব এই মডেলটো তো এটা 5G এটা কম দামি মডেল দেখাই দেব 5G ইয়াতে মোটাত আছে 13C 4GB RAM 5G মডেল 7,000 ত এটো মডেল পাই যাব আৰু ইয়াতকে বেছি দামি মডেলও আছে যদি OnePlus লাগে বা RAM বেছি লাগে এটো 4GB RAM হয় যদি সেম মডেল 6GB RAM লব বিচাৰে 500 টকা বাঢ়িব যদি 8GB RAM লব বিচাৰে আৰু 500 বাঢ়িব 8,000 হৈ যাব যদি 8GB RAM লয় তেনেকুৱা বহুত মডেল মোটাত अवेलेबल আছে আপোনালোকে আহক
ইয়াতে আহি চাই যাওক ফোন বহুত এভেইলেবল আছে আৰু অফাৰত ভালেখিনি প্ৰাইজত দিম বহুত কম দামী প্ৰাইজত দিম তো আজি কাৰণে ভিডিঅ'লৈ ইমানে থাকিব দিওঁ নেক্সট আকৌ বিহুৰ পিছত আকৌ লগ পাম তেতিয়া আৰু বেলেগ কিবা অফাৰ লৈ আহিম ঠিক আছে